বিধানসভাৰ পৰা মাৰ্চেল লগাই বহিষ্কাৰ কৰা হ'ল দুই কংগ্ৰেছী বিধায়ক ৰূপজ্যোতি কুৰ্মী আৰু কমলাক্ষ দেৱ পুৰকায়স্থক। উদ্যোগ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে উত্তৰ দি থকাৰ সময়তে বন্ধ হৈ থকা চাহ বাগিচা আৰু উদ্যোগক লৈ তৰ্কযুদ্ধত লিপ্ত হয় দুই বিধায়ক। কথাৰ কটাকটিয়ে উত্তপ্ত ৰূপ লোৱাত অধ্যক্ষই দুয়োকে বহিষ্কাৰ কৰে বিধানসভাৰ পৰা। ইপিনে চন্দ্ৰমোহন পাটোৱাৰীৰ বিৰুদ্ধে বিধানসভাৰ পবিত্ৰতা নষ্ট কৰাৰ অভিযোগ তুলিছে দুয়োজন বিধায়কে। আজি আমাক ওলাই দিছে, ওলাই দিয়ক। অসমৰ ৰাইজৰ বুকুৰ পৰা আমাক ওলাব নোৱাৰিব। আপোনালোকে চাই ল'ব, এই চৰকাৰে যিটো কৰিছে, এই চৰকাৰে যেনেকা জনসাধারণ যেটা প্রতারণা করলে, জনসাধারণ রাস্তা মারলে, চাকরির পর বিলম্বিত করলে, একদম ভবাক্ষণ হ্যাক করলে, এটাও চাকরি নাই, থার্ড গ্রেড ফোর্থ গ্রেড চাকরি নাই, একদম নাইকিয়া করে দিলে সমাজ। আপনাদের চাব যে নেক্সট ইলেকশনত এটির প্রত্যুত্তর দিব। আমার বিধানসভার বোলা ওলাই দিছে, আজি ওলাইছে, কালি বিধানসভালে যাম, কিন্তু নেক্সট আকো যদি এনেকা আহে, যদি লাস্ট লেংথলৈ যেনেকা করব লাগে, অসমৰ রাইজের কারণে যদি করব লাগে, আমি করিম, আমি বদ্ধপরিকর। এই কারণে আজি অতি পরিতাপ, অতি দুঃখ বিষয়। আজি মাননীয় বিধানসভা অধ্যক্ষ মহোদয়কো আমি তেখেতৰ ওপৰতো আমি দুঃখ প্ৰকাশ কৰিছোঁ, আমাক ক'বলৈ অনুমতি নিদিয়াৰ বাবে।